Guys, আজি আমি Nokia 5.1 Plus আনবক্সিং কৰিব গৈ আছো। এই আপোনালোকে দেখিছে ইয়াৰ ভিতৰত Nokia 5.1 Plus টিপিক্যাল বক্সত ওপৰ ৰেটিং কাগজ Nokia 5.1 Plus এটা যোৱা বছৰে লঞ্চ কৰা ফোন হয় কিন্তু এতিয়াও দামদাৰ ফোন হৈ আছে এতিয়া এইটো প্ৰাইস ট্ৰেগত এটা বেস্ট ভ্যালু ফৰ মানি ফোন হয় তো আমি আজি আনবক্সিং কৰিব গৈ আছো কি বক্স কন্টেন্ট থাকিব কি ভিতৰত কন্টেন্ট থাকিব আমি চাম আজি Nokia 5.1 Plus যোনটো Android One প্ৰগ্ৰামত ইন্টিগ্ৰেট হৈ আছে পিছফালে কিছুমান স্পেচিফিকেশন দিয়া আছে হাইলাইট কৰা আছে যেনেকৈ আপোনালোকে দেখিব পাইছে Nokia 5. ডিসপ্লে 5.8 হয় ইঞ্চ যোনটো HD+ ৰেজলিউশন দিয়া আছে বেক ক্যামেৰা ডুৱেল হয় 13+5 মেগাপিক্সেল 13 মেগাপিক্সেল ৰিয়েৰ ক্যামেৰা যোনটো মেইন সেন্সৰ 5 মেগাপিক্সেল ডেপথ সেন্সৰ আৰু ফ্ৰন্ট ক্যামেৰা 8 মেগাপিক্সেল দিয়া আছে Advanced AI imaging dual side mode dia ase unboxing koro ami etia first of all ami dekhibo paise etu phone jonto black color episode sam first of box content bilak sailo warranty কাগজ documentation next আমাৰ ইয়াত দিয়া আছে এটা পাৱাৰ এডাপ্টাৰ যোনটো আমাৰ 5 ভোল্ট 2 এম্পিয়াৰ মানে 10 ওয়াটৰ এটা এডাপ্টাৰ হয় next আমাৰ এটা USB কেবল যোনটো টাইপ সি হয় বহুত ভাল Nokia আমাক ইমানটো বাজেটত টাইপ সি দিছে আৰু নেক্সট এটা ইয়াৰফোন দিছে যোনটো Nokiaৰ আগতে আমি যোনবিলাক পাওঁ আৰু ভাল কিন্তু ইয়াত আমাৰ কোনো টিপিও কেছ নাই এতিয়া আমি ফোনটো চাম First of all physical overview দিব গলে এটো আমাৰ পিছফালে ব্ল্যাক কেস পিছফালে ব্ল্যাক গ্লাস আগফালে গ্লাস দিয়া আছে কোনটো গ্লাসৰ প্ৰটেকশন দিয়া আছে গৰিলা গ্লাস বুলি গম পাইছো বাৰু নেক্সট আমাৰ তলত আপোনাৰ স্পিকাৰ গিল টাইপ সি পোৰ্ট এফালে আছে সিম স্লট ট্ৰে ওপৰত আপোনাৰ হেডফোন জেক নয়েজ ক্যান্সেলেশন মাইক এফালে আপোনাৰ পাৱাৰ বটন ভলিউম ৰকাৰ কি আগফালে ফোন ক্যামেৰা আৰু ইয়াৰপিস ইয়াত আপোনাৰ ডুৱেল লেয়াৰ ক্যামেৰা সেটআপ আছে আৰু ফিজিক্যাল ফিংগাৰপ্ৰিন্ট স্ক্যানাৰ আৰু LED ফ্ল্যাশ Nokia ব্ৰ্যান্ডিং Android One প্ৰগ্ৰামৰ ওপৰত আধাৰিত আছে এতিয়া আমি বুট কৰিম ব্যাটাৰি থাকিলে আছে বুট কৰি আমি নেক্সট লক পাই আছো আমি ফোনটো সম্পূৰ্ণ বুট কৰি হল ইয়াত কোনো লক দিয়া নাই এতিয়া আপোনাৰ এটো Android One প্ৰগ্ৰামৰ ওপৰত দিয়া আছে কোনো ব্লুটুথ নাই ফোনৰ এটা ডিটেইলছত চাম আমি কি আছে ইয়াত about phone Android One ৰ ওপৰত আধাৰিত আছে কিন্তু Android 9 স্পেশালি এতিয়া আপডেট আহিবই কোনো সিম ভৰোৱা নাই বা ওয়াইফাই কানেক্টেড নাই কিন্তু সিম ভৰালে আপডেটটো পামেই কাৰণ Nokiaৰ আমি যোনটো ৰেকৰ্ড জানো যে আপডেট দিয়ে আৰু আপোনাৰ Android One প্ৰগ্ৰাম যেতিয়া নেক্সট 2 ইয়াৰ্ছলৈকে আপডেট পামেই নেক্সট হল আপোনাৰ
ফোনটো আপোনাৰ 3GB 32GB ইণ্টাৰনেল মেমৰি, তাৰে ভিতৰত আপুনি কিমান ইউজেছ পাব, তাৰে ভিতৰত আপোনাৰ 9.90GB ইউজ হৈ আছে 32GB, আৰু আপুনি 22.07GB ফ্ৰী পাব। স্ক্ৰীনটো বহুত ভাল, টাচ ৰেছপন্স ভাল, কোনো ব্ল'টোৰে নাই এক্সট্ৰা, অকল গুগলৰ কামৰ বস্তু আছে। নেক্সট আমি এতিয়া কেমেৰা ছেটআপ চাম। কেমেৰা ছেটআপ আমি জানো 13+5 ডুৱেল ৰে কেমেৰা, শ্বাটাৰ স্পীড বহুত ফাষ্ট হয়, দেখিছে। ফ্ৰণ্ট কেমেৰা আমাৰ 8 মেগাপিক্সেল হয়। ভিডিঅ' কোৱালিটি চাবলৈ গ'লে আমি ইয়াত কি পাম, শ্ল' মোশ্যন পাম, আৰু 1080p লৈকে আমি ইয়াত ভিডিঅ' শ্বুটিং কৰিব পাৰিম ফুল এইচডিত। আপোনাৰ স্ক্ৰীনটো হ'ল আপোনাৰ ফুল এইচডি 720p ৰেজলিউশ্যনৰ হয়, 1420, আৰু আপোনাৰ ফিজিকেল অভাৰভিউ চাব গ'লে ইন হেণ্ড ফিল্ম বহুত ভাল, কম্পেক্ট চাইজৰ ফোন হয়, এখন হাতে ইউজ কৰিবৰ কাৰণে বহুত ভাল হ'ব, দেখিছেই এখন হাতে ইউজ কৰিবৰ কাৰণে কিমান ভাল। থেংক ইউ। ইয়াৰ ওপৰত জানিব আৰু কিবা যদি থাকে তেতিয়াহ'লে আপুনি কমেণ্ট ছেকশ্যনত ক'ব পাৰিব। ধন্যবাদ।